নমস্কাৰ চাৰ্বদসকল ৰাজ্যত প্ৰখৰ ৰ'দ আৰু গৰমৰ প্ৰতি লক্ষ্য ৰাখি যোৰহাটৰ পিছত পুনৰ ৰাজ্যৰ তিনিখন জিলাত নতুনকৈ অহাকালি অৰ্থাৎ তেইছ মে'ৰ পৰা বিদ্যালয়সমূহৰ পাঠদানৰ সময়সূচীৰ পৰিৱৰ্তন কৰিছে হয় চাৰ্বদেশসকল এয়া চাওক লখিমপুৰ জিলাৰ শিক্ষা বিভাগে এই পত্ৰখনৰ জৰিয়তে জনাইছে যে ৰাজ্যত প্ৰখৰ ৰ'দ আৰু গৰমৰ প্ৰতি লক্ষ্য ৰাখি অহাকালি অৰ্থাৎ তেইছ মে'ৰ পৰা জিলাখনৰ বিদ্যালয়সমূহত পাঠদানৰ নতুন সময়সূচী তলত দিয়া ধৰণে নিৰ্ধাৰণ কৰা হৈছে এক নম্বৰত আছে নিম্ন প্ৰাথমিক বিদ্যালয়সমূহত ৰাতিপুৱা সাতটা ত্ৰিছৰ পৰা বাৰ বজালৈকে পাঠদান চলিব দুই নম্বৰত আছে মধ্য ইংৰাজী বা উচ্চ প্ৰাথমিক বিদ্যালয়সমূহত সাতটা ত্ৰিছৰ পৰা বাৰটা ত্ৰিছলৈকে পাঠদান চলিব আৰু তিনি নম্বৰত আছে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীসমূহত ৰাতিপুৱা সাতটা ত্ৰিছৰ পৰা দুপৰীয়া এক বজালৈকে পাঠদান চলিব হয় চাৰ্ভসকল ঠিক তেনেদৰে আমাৰ নগাঁও জিলাৰ শিক্ষা বিভাগেও প্ৰচণ্ড গৰম আৰু ৰ'দৰ কাৰণে তেওঁলোকৰ জিলাখনৰ বিদ্যালয়সমূহৰ পাঠদানৰ নতুন সময়সূচী তলত দিয়া ধৰণে নিৰ্ধাৰণ কৰিছে নিম্ন প্ৰাথমিক বিদ্যালয়সমূহত ৰাতিপুৱা আঠ বজাৰ পৰা দুপৰীয়া বাৰটা ত্ৰিছলৈকে পাঠদান চলিব দুই নম্বৰত আছে মধ্য ইংৰাজী বা উচ্চ প্ৰাথমিক বিদ্যালয়সমূহত ৰাতিপুৱা আঠ বজাৰ পৰা দুপৰীয়া এক বজালৈকে পাঠদান চলিব তিনি নম্বৰত আছে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীসমূহত ৰাতিপুৱা আঠ বজাৰ পৰা দুপৰীয়া এটা ত্ৰিছ বজালৈকে পাঠদান চলিব নগাঁও লখিমপুৰৰ দৰে মাজুলী জিলাখনেও তেওঁলোকৰ জিলাখনত থকা বিদ্যালয়সমূহৰ পাঠদানৰ সময়সূচীৰ পৰিৱৰ্তন কৰিছে তেওঁলোকে জনাইছে যে অহা সাতাইছ মে'ৰ পৰা মাজুলী জিলাৰ নিম্ন প্ৰাথমিক বিদ্যালয়সমূহত ৰাতিপুৱা আঠটাৰ পৰা বাৰটা ত্ৰিছ বজালৈকে পাঠদান চলিব দ্বিতীয়তে মধ্য ইংৰাজী বা উচ্চ প্ৰাথমিক বিদ্যালয়সমূহত ৰাতিপুৱা আঠ বজাৰ পৰা এক বজালৈকে পাঠদান চলিব ঠিক তেনেদৰে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীসমূহত ৰাতিপুৱা আঠ বজাৰ পৰা এটা ত্ৰিছ বজালৈকে পাঠদান চলিব এইখিনি আছিল আমাৰ মাজুলী জিলাৰ বিদ্যালয়সমূহৰ নতুন পাঠদানৰ সময়সূচী হয় স্বাৰ্বাদ ৰাজ্যত প্ৰচণ্ড ৰ'দ আৰু গৰমৰ প্ৰতি লক্ষ্য ৰাখি ছাত্ৰ ছাত্ৰীসকলক সকাহ দিয়াৰ উদ্দেশ্যে ৰাজ্যৰ চাৰিখন জিলা ক্ৰমে মাজুলী জিলা যোৰহাট জিলা নগাঁও জিলা আৰু লখিমপুৰ জিলাৰ শিক্ষা বিভাগে তেওঁলোকৰ জিলা কেইখনত থকা বিদ্যালয়সমূহৰ পাঠদানৰ সময়সূচী নতুনকৈ নিৰ্ধাৰণ কৰি দিছে যাতে ছাত্ৰ ছাত্ৰীসকল গৰমৰ পৰা সকাহ পাব পাৰে আৰু আশা কৰা হৈছে যে ৰাজ্যৰ প্ৰতিখন জিলাতে অতি শীঘ্ৰে পাঠদানৰ নতুন সময়সূচীৰ নিৰ্দেশনা প্ৰকাশ পাব হয় চাৰ্বদাসকল অতি শীঘ্ৰে ৰাজ্যৰ প্ৰতিখন জিলাতে এনেকুৱা ধৰণৰ নিৰ্দেশনা প্ৰকাশ পাব গতিকে চাৰ্বদাসকল লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা চাৰ্বদাসকলে পৰৱৰ্তী সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ জয় অসম